হেমপ্রভার দোকানত মুখ্যমন্ত্রী ললে চাহর জুটি, আনন্দত আত্মহারা হেমপ্রভা বিশ্বাস। বহুত বেছি ভাল লাগিছে, তেওঁ আজি আমাৰ দোকানলৈ আহিলে। ছাৰে প্ৰথম দোকানখন চালে, চাই পেলাই মাৰ হাতৰ একাপ চাহ খালে, বহুত ভাল লাগিল ছাৰ অহাৰ বাবে। হেমপ্ৰভা বিশ্বাসক আপুনি নিশ্চয় চিনি পাইছে, বিহুৰ বিশ্ব ৰেকৰ্ডৰ মাননীৰ ধনেৰে জখলাবন্ধাত এখন চাহৰ দোকান খুলি স্বাৱলম্বী হৈছিল কলিয়াবৰৰ মহাবিদ্যালয়ত অধ্যয়নৰত হেমপ্ৰভাই। সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীয়ে কৰিছিল উচ্চ প্ৰশংসা। অবশেষত আজি হেমপ্ৰভা শইকীয়াৰ দোকানত উপস্থিত হল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রীয়ে হেমপ্ৰভাক উৎসাহ জনোৱাৰ লগতে বিহুৰ মাননীৰ ধনেৰে গৰু গাই কিনি গো পালনত ব্যৰ্থী হোৱা প্ৰবীণ শইকীয়াকো শুভেচ্ছা জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে। অসমৰ বিহুক যেতিয়া আমি গ্ৰিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে চেষ্টা কৰিছিলোঁ, প্ৰায় 12,000তকৈ অধিক বিহুৱা বিহুৱতীয়ে এই অনুষ্ঠানত যোগদান কৰিছিল। কলিয়াবৰৰ হাতবৰ নিবাসী হেমপ্ৰভা বিশ্বাস আৰু প্ৰবীণ শইকীয়া দুয়োগৰাকীয়ে এই অনুষ্ঠানত যোগদান কৰিছিল। এই অনুষ্ঠানত যোগদান কৰাৰ সময়ত আমিতো বিশ্ব ৰেকৰ্ড কৰিলোঁ, কিন্তু গোটেইকেইদিনে বিহুৱা বিহুৱতীসকলে যি কষ্ট কৰিছিল তাৰ কাৰণে আমি প্ৰায় 35,000 টকাৰ এটা মাননী আমি সকলোলৈকে আগবঢ়াইছিলোঁ। এই মাননীখিনিৰ সুবিধা লৈ হেমপ্ৰভা বিশ্বাসে কলিয়াবৰত এখন চাহৰ দোকান কৰে আৰু তাৰ উপাৰ্জনৰ পইচাৰে নিজেও ডিগ্ৰীত কলেজত এডমিশ্যন লৈ কলিয়াবৰ কলেজত পঢ়ি আছে। সংবাদ মাধ্যমতো এই বিষয়ে বাতৰি ওলাইছিলে। আজি মই হেমপ্ৰভা বিশ্বাসৰ হোটেলত কেশৱ মহন্ত ডাঙৰীয়া আৰু মই একাপ চাহ খালোঁ। ঠিক তেনেধৰণে আমাৰ প্ৰবীণ শইকীয়া, তেখেতে গোপালক হয়, আগতে তেওঁ দুটা গৰু আছিলে, গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ টকা দি তেওঁ 3 নম্বৰ গৰুটো কিনিলে। কেইদিনমান আগতে বানপানীৰ সাহায্য বা ক্ষতিগ্ৰস্ত হোৱাৰ কাৰণে চৰকাৰে যি সাহায্য আগবঢ়ায় তাৰ পৰা তেওঁ 4 নম্বৰ গৰুটোও কিনিলে, গাইজনীও কিনিলে। এতিয়া ভাল গাখীৰৰ উৎপাদন হৈছে, দৈ বনাইছে। মই তেওঁকো চাব আহিছিলোঁ, মোক দৈ এটাও উপহাৰ দিলে। মই দুয়োগৰাকী হেমপ্ৰভা আৰু প্ৰবীণ, এই দুয়োগৰাকীৰ আদৰ্শ আমাৰ যাতে অসমৰ যুৱক যুৱতীসকলে লয় তাৰ বাবে মই আহ্বান জনাম। বহুত বেছি ভাল লাগিছে, তেওঁ আজি আমাৰ দোকানলৈ আহিলে। এনেকৈ আহিব বুলি ভবা নাছিলোঁ। যেতিয়া মোৰ নিউজটো প্ৰচাৰ হৈছিলে তেতিয়াও মই ইমানখিনি পৰিকল্পনা কৰা নাছিলোঁ যে তেওঁ এজন CM আমাৰ দোকানলৈ আহিব। এনেকুৱা নিউজ বহুত ওলায়ে থাকে, তেনেকৈ বুলি ভাবি পেলাই ময়ো সহজভাৱে থৈ দিলোঁ কথাটো। তাৰপাছত তেওঁ আজি যেতিয়া আহিব বুলি শুনি বহুত সিদিনাখনি আমাৰ যেতিয়া বিধায়ক আহিছিলে কেশৱ মহন্ত ডাঙৰীয়া, তেওঁ আহোঁতেও কৈ থৈ গৈছিলে যে হেৰি এদিন এফালে আহিলে CMক লৈ আহিম বুলি, তেনেকৈ বুলি ক'লে। তেওঁ আজি CM ছাৰ আহিলে, ছাৰে প্ৰথম দোকানখন চালে, চাই পেলাই মাৰ হাতৰ একাপ চাহ খালে, বহুত ভাল লাগিল ছাৰ অহাৰ বাবে। কোৱাটো মোক ক'লে যে এইটো কাম যিটো মই কৰিছোঁ ইয়াতে আগুৱাই যাবলৈ ক'লে, পঢ়াটো এৰিব, পঢ়াটো কৰি থাকিবলৈ দিলে, তেওঁলোক সদায় লগত আছে, এনেকৈ এনেদৰে আগবাঢ়ি যাবলৈ ক'লে। কলিয়াবৰৰ পৰা মৃদুপল্লৱ শইকীয়া, অসম লাইভ 24।